কিবা ক'বলগীয়া আছে যদি সোনকালে কোৱা, মই যাৰে তাৰে লগত কথা নাপাতো। বিশেষকে সাপৰ পোৱালীৰ লগত কথা পতাৰ হাবিয়াস নাই। কোন সাপৰ পোৱালী, কাৰ কথা কৈছে আপুনি? কোন হ'ব পাৰে, তুই এসোপা ওপৰলৈ পেলাই চোৱা, কাৰ গাত পৰে নিজেই গম পাবা। আপুনি মোৰ কথা কৈছে তাৰমানে? বাধ্য হৈছো। ই নাহৰ ফুটি কিবাক আমাৰ হেঙাৰা বাৰী। কেওঁ তাংকলে কৈছে ৰাতি বাহিৰলৈ ওলাবলৈ মনা কৰিছে? ৰচোন, বাপেৰে তোক কালি ৰাতি কেইবাবাৰো বাহিৰলৈ ওলাইছে। ঐ, দেউতাৰে যে কৈছিলে সেই যে মানে কিবা তাত দেখিছো বুলি, বাঘে আছিল নেকি বাৰু? বেটা দালালি কৰে, গাবা লাগা লাগা লুগু। অৱশ্যে বাটত তেনেকৈ কাকো লগ পোৱা নাই, বৰাদেউক লগ পোৱা হলে কথাটো কলে হেঁতেন নিশ্চয়। আচ্ছা, কথাটো কি? হেঙেৰাবাৰী অঞ্চলটোত বাঘ ওলাইছে। বাঘ ওলাইছে হেঙেৰাবাৰীত? মোক দেখোন কোনো একো কোৱাই নাই। তোমাৰ প্ৰতি মানুহৰ ভাল ভাৱ থাকিব লাগিব, তেতিয়াহে এইবোৰ খবৰ দিব। মানুহৰ ঘৰে ঘৰে ৰাতি চোতালে চোতালে বাঘ ঘূৰি ফুৰিছে। তাৰমানে বাঘৰ স্বভাৱ বেয়া হ'ল, পদূলি শুনিবলৈ ল'লে। ধেমালি নকৰিবা, বুইছা? কালি যে কোনোবা অহা দেখিছিলা, সেইটো বেলেগ একো নাছিল, বাঘ আছিল। আই মূৰ্খ, বাঘৰ হাইট 7.5 ফুট হয় নেকি? মানুহৰ নিচিনা সেইটো মানুহ আছিল। এনেকে এনেকে জোৰছে মাৰি মাৰি জোৰ দি দি মানুহক সৈমান কৰোৱাবলৈ চেষ্টা কৰা স্বভাৱটো এৰা। লোকৰ কথাও কেতিয়াবা শুনিবা, সেইটো বেলেগ একো নাছিল, বাঘ আছিল। ভাগ্য ভাল তোমাক চুচৰাই নিনিলে। এক মিনিট, তই যে অথনিৰ পৰা কৈ আছ বাঘ ওলাইছে বাঘ ওলাইছে, তই কেনেকে গম পালি? তোক কোনটো নিউজ চেনেলে জনালে বাবা? এই আমাৰ কেওটাংকলে, কেওটাংকলে কৈছে বাহিৰলৈ নোলাবাই, ৰাতি ডাঙৰ নাহৰ ফুটুকি এটা ঘূৰি ফুৰিছে। কেওতে কথাটো কৈছে হজম নাই হোৱা। যিটো কেওতে আমাক অন্যায় কৰিবৰ কাৰণে ইমানবোৰ কৰি ফুৰিছে, আগতেও কৰিছে, সেই কেওতে তোক গধূলি বাহিৰলৈ নাযাবৰ কাৰণে সতৰ্ক কৰি দিছে। ইমান এনেকুৱা কৰি দেখুৱাব নালাগে, হ'ব? ইমান চিন্তা কৰি কৰি দাৰ্শনিক হ'ব নালাগে। মুঠতে দেউতা, ৰিকুৱেষ্ট কৰিছো, মায়েও কৈছে গধূলি হ'ব আমাৰ দৰ্জা বন্ধ হ'ব, দিনতে যি কৰিবলগীয়া আছে পোহৰতে কৰি শেষ কৰিবা, ঘৰ সোমাবা। গৌতম, কি কৰিছে? কেওট একদম ভয়ে খাইছিলো দেই। গেটখন অলপ মজবুত কৰিছো, এতিয়াই টানকে বান্ধি দিম, সন্ধিয়ালৈ আৰু ৰিক্স নলওঁ, বুজিছে? আৰে, এতিয়াই গেট মাৰিবলৈ কিহে পালে? নিজেই কৈ নিজে খুটিবলৈ লৈছে, গেটখন কিয় মাৰিবলৈ লৈছে? মই দিনে পোহৰে গেট মাৰিবলৈ কেতিয়া ক'লোহে? আপুনি কোৱা নাই, কিন্তু বাঘ ওলোৱা খবৰটোতো আপুনিয়ে দিছে, বাহিৰলৈ নোলাবলৈ সতৰ্ক কৰি দিছে, এতিয়া আকৌ সুধিছে গেট কিয় মাৰিছে। বুজিছেনে, মই পাহৰিলোৱে, বাঘ মানে বৰ প্ৰকাণ্ড বাঘ, বুজিছেনে, সৰু সুৰা এটা হাতী সমানে। আপুনি দেখিছে নেকি? মই দেখা নাই। দেখাই কৈছে নহয়, দেখিলে গাৰনো কি উৰি উঠে। এই ৰ'বচোন ৰ'ব ৰ'ব, এতিয়ালৈকেতো কাকো খোৱা মেলা কৰা নাই, পচন্দ হোৱা নাই, পচন্দ হ'লে একেচাতে পেটত ভৰা। এৰা, কেতিয়া কি পচন্দ কৰে একো ক'বই নোৱাৰি নহয়, আমাৰ এক দেখিছো নহয়, আগবেলা যদি কচুৰি, পিছবেলা পকৰি, কালিলৈ যদি আপোনাৰ আলু চপ, তাৰ পিছদিনা দেখিব বোলে ৰসগোল্লাহে খাব। কেতিয়া কি খায় একো ক'বই নোৱাৰি। ও বৰা, হে
আপোনাক যদি পছন্দ কৰি খাই পেলাই এ কেনেকে খাব হে আপুনি যে কথা কয় আৰু দেখা নাই কিমান মজবুতকে বানিছো আপুনিও যে মানুহ দেই ইমান জবজপিয়াকে কেলে বানিছে ৱা নেবানিম কিয় হে এ বুজিবলৈ চেষ্টা কৰকচোন মানে খোলা ৰাখক কি খোলা ৰাখিম কি কথা কয় হে আপুনি হা মেলি খিয়াল খেদিবলৈ কৈছে নহয় ও বৰা জেনিবা বাঘটো আহি কেনেবাকে আপোনাৰ বাৰীত সোমাল যদি গেটখন মাৰি থয় ওলাব কেনেকে আপোনাৰ বাৰীৰ ভিতৰতে দিনে ৰাতিয়ে চুং পাতিব কেনেকৈ সোমাব হে মজবুতকে মাৰি থম নহয় বাঘহে যেনে তেনে সোমাব গেটখন বন্ধ থাকিলে বাঘটো ওলাব নোৱাৰিব গেটখন যদি খোলা থাকে সি অনায়াসে ওলাই যাব পাৰিব মই আপোনাক ভালৰ কাৰণে কৈছো দেই নহলে চাব দিনটো বোলে দৰ্জা চৰ্জা মাৰি ভিতৰত সোমাই থাকিবলগীয়া হৈছে এৰা বৰ চিন্তাৰ কথা দেই কেওঁত মোৰ বাৰীখন যদি পাৰ্মানেণ্ট এড্ৰেছ কৰিলে মোৰ সাংঘাতিক কথা হ'ব দেখোন হে মই ভালক বুলি কৈছো বুজিছে নাই কৰে নকৰে আপোনাৰ কথা শব্দ শব্দ হ'ব পাৰে দেই ৰাতি বিয়ৰি বাহিৰলৈ ওলাই নাহি এই নাহো নাহো মই আহোঁ এই ৰ'ব ৰ'ব এইডাল কলৈ নিয়ে দিয়ক এই ভয়তে গুচিয়ে গৈছিল আহোঁ কেওঁতে ঠিকেই কৈছে এইখন খুলি ৰখাই ভাল হ'ব ময়ো নহয় এটা মহামূৰ্খ দেই আচল কথা দৰ্জাখনহে এইডালেৰে ভিতৰৰ পৰা গপগপীয়াকৈ বান্ধি দুয়ো নিৰ্ভয়ে শুই থাকিম বা হাপেকে নাই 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 বুজিছে নাই এতিয়া নাহিব নহয় নহয় এতিয়া আহিলে আপুনি ঘূৰি যাওঁতে আন্ধাৰ হ'ব নহয় কি আপুনি একো গমেই নাপায় নেকি কিনো মানুহ বাৰু আপোনালোক ক'ত থাকে হয়নে কেলে আপুনি নাজানে মস্ত ডাঙৰ বাঘ এটা যে ঘূৰি ফুৰিছে আপুনি গমেই নাপায় নেকি কিনো কয় বাৰু ব্ৰহ্মণী মই দুৱাৰ খিৰিকী মাৰিমেই এতিয়া আপুনি ওলাই নাহিব বুজিছে নাই সোমাই থাকক ভিতৰতে আৰু শুনক ব্ৰহ্মকো ক'ব যে তেওঁ ঘৰৰ পৰা নোলাই যেতে কাইলৈ আহিব দিয়ক ঠিক আছে হেৰি শুনিলে মই কেনেকৈ শুনিম তুমিহে ফোনত কথা পাতিছা শুনক ব্ৰহ্মণীহঁতে বোলে বাঘ ওলোৱা কথা একো গমেই নাপায় এই ৰাতিখন আমাৰ ঘৰলৈ আহিবলৈ ওলাইছিল ইছৰাম আহি থাকোঁতেই যদি বাঘটোৱে খাই পেলালেহেঁতেন হেৰি কম বদনামৰ কথা হ'লহেঁতেনে বোলে কাকতি ঘৰলৈ আহি থাকোঁতে ব্ৰহ্মণী বাঘৰ পেটত সোমাল আৰা এই বাঘৰ কথাটো মোৰ ঠিক হজম হোৱা নাই হজম হোৱা নাই হেৰি হজম কৰাটো আপোনাৰ কাম নহয় নহয় বাঘৰহে কাম আপুনি কাকো নাখায় নহয় বাঘেহে খাব ৰ'বাহে এই চুবুৰীটোত ইমানবিলাক মানুহ আছে বাঘ ওলোৱা কথাটো অকল কেওঁতেহে গম পায় বাকী কোনেও গম নাপায় গম পায় চাগে কোৱা নাই কোন মৰে কোন হজে কাৰ কি আহে যায় কেওঁতৰ লগত এতিয়া আমাৰ ভাল সম্পৰ্ক এটা আছে সেইকাৰণে কৈছে আৰু না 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 মোৰ কিন্তু তামাম সন্দেহ হৈছে ইয়াৰ অন্তৰালত কিবা গভীৰ ষড়যন্ত্ৰ নিহিত হৈ থকা নাইতো হেৰি আপুনি কিবা ৰাজনৈতিক দলৰ মানুহবিলাকৰ নিচিনাকৈ কেলে কথা কৈছে ৰাজনৈতিক দলৰ মানুহবোৰেহে এনেকৈ বিৰোধীবিলাক সদায় ষড়যন্ত্ৰত লিপ্ত থকা বুলি ভাবে লাগে কিবা চুৰ নকৰকে হেৰা মই এনেও ওপৰতে কৈ দিয়া নাই মোৰ শস্ত্ৰ ইন্দ্ৰিয়ই বাৰে বাৰে মোক সচেতন কৰি আছে যে কাকতি কেওঁতে কিবা এটা কৰিব কেওঁতে কিবা এটা কৰিব চাওক আপুনি যে কেওঁতক বেয়া পায় সেইকাৰণে আপোনাৰ ইন্দ্ৰিয়বিলাকে কিবা কিবি কৰি আছে এক মিনিট হেল্ল' বৰাদেউ বাঘৰ কথা কিবা গম পাইছে নেকি গম পাইছে কোনে খবৰ দিলে কেওঁতে আচ্ছা হয় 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 তাৰপিছত কি গেটখন মাৰিবলৈ মানা কৰিছে বাঘ ওলাই যাব লাগিব অ'কে ঠিক আছে বৰাদেউ ৰেডি থাকক ৰাতি ৰাতি চোতালে চোতালে ঘূৰি ফুৰা নাহৰ ফুটুকীয়া বাঘটোক আমি ধৰিব লাগিব
হে তেরি কা বুঝি পোৱা নাই কিয় হে হব দিয়ক মই গৈ আছো হারা আজি আমি বাঘ ধরিম বাঘর মঙহেরে হেপা পলুয়াই এসাজ খাম মাজনীক বাঘ ওলোৱা খবৰটো দিওঁ দেউতাৰ যে কথা আৰু দেউতাৰ এই কথাখিনি বাঘটোৰ ডাইলগ হ'ব লাগিছিল বাঘটো ক'ব লাগিছিল আজি হেমন্ত কাকতিক লগ পাই লওঁ আজি হেমন্ত কাকতিক ধৰিম আৰু হেমন্ত কাকতিৰ মঙহেৰে এসাজ উদৰ পুৰাই হেপাহ পলুৱাই খাম আৰে বাঘ ধৰিবলৈ আহি আমি যদি ভিতৰত সোমাই থাকো বাঘ ধৰিম কেনেকে সেইবোৰ এৰা ধৰাৰ পৰা মোক ৰেহাই দিয়ক বুজিছে সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগি টু মিনিট নুডলছ নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হকিন্স প্ৰেচাৰ কুকাৰ আৰু ছেভেন আপ হম তো হে লাইক দিছ কি হলো তুমি ভগাই গৈছিলো বাঘ বুলি বাঘেটাক মাতি পেলাই কামুৰিব কথা কৈছে এইখন কিয় আনিছা বাঘ ওলালে খেদিব নালাগিব নেকি অ ভালে কৈছা অ' মা বুঢ়া এতিয়ালৈকে পোৱাহি নাই দেখিছা নাই কোন বুঢ়াও কোনো বৰ মোৰ হাঁহ দেখুৱাই যে ঘূৰি ফুৰিছে বাহিৰত তোমাৰ মানুহটোৰ কথা কৈছো মই অথনিয়ে ক'লো সোনকালে ঘৰলৈ আহিবা নাই পোৱাহিয়ে নাই মানে অ' দেউতাৰ এতিয়ালৈকে আহি পোৱাহিয়ে নাই নাই পোৱাহি নাই পোৱাহি মানে কি যে হ'ব নহয় ডেকা তেজ দেখুৱাইছে ডেকা তেজে পিৰপিৰাই আছেতো গাত লোকৰ মানুহে চাগে দুৱাৰ খিৰিকি মাৰি একেবাৰে ঘৰৰ ভিতৰত নিহপালি দিলে আমাৰ এইজনৰে আহিব হোৱা নাই অ তাকেতো তাকেতো ভাবিছো তেওঁ সেই ফেপেৰা মেমেৰা বডিটো লৈ নিজকে কি বুলি ভাবিছে বাহুবলী জানো ক'ব নোৱাৰো আৰু কি জানো নাই এই গোটেই বাঘৰ ঘটনাটো বোলে তেওঁ কিবা কেওঁতৰ ষড়যন্ত্ৰৰ গোন্ধ পাইছে কেওটাংকলৰ ষড়যন্ত্ৰ দেউতাৰ যে কিহে পাইছে নহয় মানুহক ইমান নিগেটিভলি ভাবিবলৈ মনা কৰিবা বুজিছা এই কথাটোত কেওটাংকলে কি ষড়যন্ত্ৰ কৰিব পাৰোঁ আৰে কি নোহোৱানো পূজা ঘটনা এটা কি আচৰিত ঘটনা গুৱাহাটীৰ য'তে ত'তে যেতিয়াই তেতিয়াই বাঘ ওলাই থাকেচোন বৰাৰ লগত ফোনত কথা পাতিলে তাৰপাছত মোক ক'লে হেৰা আজি বাঘটো ধৰিম বাঘৰ মঙহেৰে এসাজ ভালকে খাম দেউতাৰ যে কথা আৰু দেউতাৰ এই কথাখিনি বাঘটোৰ ডাইলগ হ'ব লাগিছিল বাঘটো ক'ব লাগিছিল আজি হেমন্ত কাকতিক লগ পাই লওঁ আজি হেমন্ত কাকতিক ধৰিম আৰু হেমন্ত কাকতিৰ মঙহেৰে এসাজ উদৰ পুৰাই হেপাহ পলুৱাই খাম উহৰাম এই তিনি সন্ধিয়াখন মুখত যি আহে তাকে কেলে কৈছ বাৰু কচোন হা বাপেৰলৈ অকণো বেয়া লগা নাই দয়া মমতা নাই অকণো অকণো বেয়া লগা নাই বাপেৰলৈ মই কথাৰ কথাটোহে কৈছো আৰু এনেকৈ আওমৰণে মৰিবলৈ গ'লে তুমি মই কি কৰিব পাৰোঁ সৰু ল'ৰা নহয় নহয় ডাঙৰ মানুহ তাকেও সৰু ল'ৰা হোৱা হ'লে এৰাল দি ৰাখি থলোহেঁতেন ঐ তই এটা কাম কৰচোন তই অকণমান আগবাঢ়ি যাচোন এয়া হয় হা কথা ভাবিবলৈ আৰু পোৱা নাই মই এতিয়া তোমাৰ মানুহটোৰ কাৰণে ইমান ধুনীয়া জীৱনটো মই এনেই বিসৰ্জন দি দিম হেৰ সেইটো তোৰ বাপেৰ নহয় জানো হ'লে কিডাল হ'ল হে হ'লে কিডাল হ'ল ভগৱানে দান দিয়া এই মূল্যৱান জীৱনটো এনেকৈ বিসৰ্জন দিব নোৱাৰোতো যি হয় হৈ থাকক এনেকুৱা কাণ্ড জ্ঞান নোহোৱা মানুহৰ হ'বই লাগে কিবা এটা মই যাওঁ ধুনীয়াকৈ দৰ্জা খিৰিকি মাৰি সোমাই থাকোঁ কি ল'ৰা অ' এইটো কৈছো নহয় আৰু এই মানুহটো যে এতিয়ালৈকে আহিবলৈ দেখা নাই ওচৰতে আছে নেকি বাৰু এচাত বজাই দিওঁ এহলে ফোন এটাও কৰি লওঁ তই কৰিব লাগিব অগ্নিস্নান সাজু সাজু নবজোৱান নব আপোনাৰ কিবা এটা হলে কাকতি অনেক চোৱা মেলা কৰিবলৈ মাত আশাৰ দিবলৈ ল'ৰা এটা আছে কিন্তু আমাৰ বৰাণীৰ কথা ভাবকচোন মোৰ কিবা এটা হলে আমাৰ বৰাণীৰ কি হব মই আছো নহয় কি কথা কয় হে বাঘে মুখ খাই আপোনাক এৰি দিব বাৰু কাকতি আপুনি মোক বাঘৰ গঁৰালত যে বান্ধি থয় ছাগলীটো সেই বুলি ভবা নাইতো বাঘৰ বলি হিচাপে অৰি বৰাদেউ মোৰ ওপৰত আপোনাৰ এইখিনিয়ে বিশ্বাস বিশ্বাস কৰা নকৰাটো পিছৰ কথা কেতিয়াবা এই বিশ্বাস বোলা শব্দটো অভিধানৰ পৰা নিজে নিজেই দৌৰ মাৰে অৰি শুনক ইয়াতে কোনো বাঘ চাঘ নাই কেওঁতে এইটো এনেই এটা ফটা ঢোল বজাইছে
কেওতে এই ফটা ঢোল বজোয়ার উদ্দেশ্যটো মোর জানা জানো কব নোৱাৰো দেই কাকতি বলক ইয়াৰ লেখা মাৰি থকাতকে ভিতৰলৈকে যাও মোৰ গাটো কিবা চেঁচা পৰি অহা যেন লাগিছে আমি ইয়াতে বহি থাকিম আৰু বাঘৰ কাৰণে আমি অপেক্ষা কৰিম অপেক্ষা কৰিম বাঘ ধৰিম কোনো চিন্তা কৰিব নালাগে মই আছো নহয় কি হয় আপুনি মই আছো নহয় এনেকে ভয় লাগিলে মানুহে চিঞৰ বাখৰ নকৰে গম পাইছা ভগৱানৰ নাম লৈ একান্ত মনে বহি থাকিব লাগে মই তাকে কৰি আছিলো নহয় ড্ৰয়িং ৰুমলৈ গৈছিলো কিবা টনা আজোৰা শব্দ এটা শুনিলো শব্দ হলে হে ভগৱান তাৰমানে কাৰোবাক টানি নিলে বুইছা উফ ৰাম তোৰে মুখত মাৰ মাৰি ভাঙি পেলাম আৰু মোৰ বেয়াটোৱে কব মানে ভাল কিবা এটা উলিয়াব নোৱাৰ মুখৰ পৰা এই মুখৰ পৰা এগালমান মই ভাল উলিয়াও বুলিলে কেনেকৈ উলিয়াব পাৰোঁ মইতো বেয়া একো কোৱা নাই মই কৈছো কাৰোবাক ধৰিলে মইতো কোৱা নাই যে দেউতাক ধৰিলে সেইটো হয় অৱশ্যে ঐ এটা কাম কৰচোন বলচোন বাহিৰৰ পৰা শুনোগৈ কি টনা আজোৰা কৰিছে না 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 দাদে বেয়া চাবও নাপায় বেয়া শুনিবও নাপায় বেয়া কবও নাপায় জানা তাৰমানে এতিয়া বাঘটোৱে যদি বাপেৰকে টানি লৈ গ'ল আমি ঘৰৰ ভিতৰতে মনে মনে বহি থাকিম সেয়া এতিয়া বেয়াটো কোনে চিন্তা কৰিলে বেল বাজিছে দেউতা আহিলে চাগে দেই ৰবা ৰবা দেউতা নহবওতো পাৰে কোনেবা বেল বজাইছে অহ বাপেৰ নহলে কোন হব বাৰু কচোন আৰে বাঘটোতো হব পাৰে বাঘ বাঘটোৱে বাৰু কলিং বেলটো কেনেকৈ ঢুকি পাব কলিং বেলটো তলত থকা হ'লেও বেলেগ কথা মই যে ইমান মূৰ্খ নহয় তোৰ ভনীয়েৰে আজিলৈকে কলিং বেলটো ভালকৈ ঢুকি নাপালে মূৰ্খ কৰোবাৰ সঁচাকৈ মূৰ্খ বাই বাঘটোৱেনো আৰু কলিং বেল বজাব পাৰিব নি জপিয়াবতো পাৰিব কথা ক'ব আহিছে কমন চেন্স নাই মই কি একো নাজানো বুলি ভাবিছে নাই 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 মই বাহিৰত যাব নাই দেই মই গৈ মোৰ ৰুমত সোমাই থাকিম ৰাতিপুৱা শুই উঠি ঘটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মী কোকাৰো সিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেসমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগী টু মিনিট নুডলছ নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হকিন্স প্ৰেছাৰ কুকাৰ আৰু ছেভেন আপ হম তো হে লাইক দিছ